নমস্কাৰ, আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। মই আহিছোঁ আজি দেউতাৰ লগত ঘৰৰ পাছফালে থকা আলু বাৰীখনত আলু খান্দিবলৈ। আজি দেখিছে, এয়া মানে ৰাতি হাতী আহিছিলে। আমাৰ ঘৰৰ পাছফালে প্ৰায় ৰাতি হাতী আহে। হাতীয়ে কলগছ ৰাতি ভাঙি থৈ গ'ল। ইয়াৰ ওচৰতে আছে আলু বাৰীখন আমাৰ লগতে। আমি সৰু সৰু আলুবিলাক বাছি লৈছোঁ আৰু। এফালে মোৰ দেউতা, এইখিনি আলু বাচা মোৰ হৈ গ'ল। দেউতা লাগি আছে। এয়া মই ব্ৰইলাৰ মাংসখিনি নিমখ দি সিজাই লৈছোঁ, অলপ দেৰি সিজিব দিম। এইফালে আদা নহৰুখিনি খুন্দনাত খুন্দি লৈছোঁ, যিহেতু মিক্সিত বহুত বেছিয়ে গুড়ি হৈ যায়। এইফালে ৰাতিপুৱা আনি থোৱা আলুখিনি ধুই লৈছোঁ। এইফালে পিঁয়াজ আৰু বিলাহী। আজি ভাবিলোঁ ব্ৰইলাৰ মাংসখিনি অলপ বেলেগ ধৰণে বনাওঁ। দেখিছেনে নিমখ দিয়াৰ কাৰণে মাংসখিনি কেনেকৈ লেতেৰাবিলাক ওপৰলৈ উঠি আহিছে। এইখিনি মাংসখিনি মই কাঢ়ি লৈছোঁ। কেৰাহীত তেলখিনি গৰম হ'বলৈ মই ৰাখি দিছিলোঁ। এতিয়া পিঁয়াজখিনি ভালদৰে ইয়াত ভাজি ল'ম। দি দিছোঁ মই মাংসখিনি। এয়া আলুখিনিও লগতে ভাজি ল'ম। এয়া দি দিছোঁ মই খুন্দি থোৱা আদা নহৰুৰ জালুকখিনি। আজি মই জলকীয়া ব্যৱহাৰ নকৰোঁ, যিহেতু আমাৰ ধনুৱেও খাব আজি। এতিয়া ভালদৰে এইখিনি লৰাই দিম। নিমখ, বাকী মছলাখিনিও দি ল'ম এতিয়াই। মছলাখিনি দি গোটেইখিনি এতিয়া অলপমান ভালদৰে মই ভাজি ল'ম। এতিয়া দি দিছোঁ মই কাটি থোৱা বিলাহীখিনি। এইখিনিও ভালকৈ ভাজি ল'ম মই। মাংস খাবানে? মাংস খাবা? আমাৰ ধুনু মাংস খাবলৈ বহি আছে আৰু। মাংসখিনি ভাজা মোৰ হৈয়ে গৈছে এতিয়ালৈকে।